নবদিন হাজং আপোনালোকে চাই আছে হাজং এন এন মানে হাজং ডাবল এন গতিকে চাই থাকিব ভিডিওটো আজি ধামাকা মোৰ বিদ্যালয়ৰ মানে পঞ্চম শ্ৰেণী বিদায় হ'ব আছিলে গতিকে বহুত মজা ভিডিঅ' মানে মোক আচলতে মোক লগৰ কেইজনে কেনেকৈ সহযোগ কৰিলে অভিভাৱকে কেনেকৈ সহযোগ কৰিলে সকলো চাবলৈ পাব গতিকে ভিডিঅ'টো চাই থাকিব আৰু কি চাব লাগিব আৰু লগতে কি কৰিব লাগিব সেইটো কৈ দিব লগতে ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে ঠিক আছে ভেৰি গুড লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইবটো কৰিবলৈ একেবাৰে নাপায় জাজি প্ৰাথমিক বিদ্যালয়ৰ আজি হৈছে পঞ্চম শ্ৰেণীৰ বিদায় সভা পঞ্চম শ্ৰেণীৰ বিদায় সভাত আমি উপস্থিত আছোঁ আজি উপস্থিত আহি পাইছে হাই হেল্ল' হয় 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 আজি পঞ্চম শ্ৰেণীৰ বিদায় সভা আৰু পঞ্চম শ্ৰেণীৰ বিদায় সভা উপলক্ষে আজি ছাত্ৰ ছাত্ৰীসকল গোট খাইছেহি আৰু দেখিব পাইছে বেকগ্ৰাউণ্ডত বিদায় সভাত বেনাৰ লগাই থৈছোঁ আৰু ক্লাছ ফাইভৰ ল'ৰা ছোৱালীক গোটেই চেষ্টা কৰিম অলপ মানে মানে থাকা ক্লাছ ফাইভ আজি কেনেকুৱা লাগিছে বিদায় সভা দিনা কান্দিছে নেকি নাকান্দিবা আকৌ দেই আৰু পায়েল ক কিবা এটা কোৱা আকৌ তেদিনা কান্দিব নাপায় দেই চবেই ভাল মিলিজুলি থাকিব লাগে কান্দিবলৈ আৰম্ভ কৰিছে এনেকৈ কি হ'ব আৰু আৰু বিদায় সভা বুলি ক'লে অলপ দুখটো লাগিবই বাৰু হয় নহয় দুখ দুখৰ মাজতো সুখ বিচাৰি যাব লাগিব নেক্সট স্কুললৈ দেই নাকান্দিবা দেই আৰু ইহঁতক বিদায় দিবলৈ ৰেডি হৈ আছেনে বেয়া লাগিছে ৰেডি বেয়া নাই লগা বেয়া লাগিছে নাই লাগিছে বেয়া লাগিছে তহঁতৰ বেয়া লাগিছে নাই বেয়া লাগিছে আপুনি আঁচনিজনী টিপটপ কেলৈ মোক ঘূৰাইছে আকৌ কান্দিব নাপায় দেই আৰু লগত এইপিনে আহিছে আমাৰ বাহিৰামুখী বাইদেউ প্ৰধান শিক্ষক ৰমেশ জলে ছাৰ আৰু এইপিনে জামজি প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী বাইদেউ মৰম বাইদেউ আৰু কাৰ্যসূচীটা আমি আৰম্ভ কৰিমহে এতিয়া প্ৰথমত আছে আমাৰ কাৰ্যসূচী বন্তি প্ৰজ্বলন বন্তি প্ৰজ্বলন কৰিবৰ বাবে ইয়াত সাজু কৰি থোৱা হৈছে বাৰু সম্বৰ্ধনা অনুষ্ঠান তেনা প্ৰাইমেৰী হাইস্কুলৰ ছাত্ৰ প্ৰধান শিক্ষক আমাৰ মৰম ছাৰ আৰু তেখেতক সম্বৰ্ধনা জনাব আমাৰ এইখন বিদ্যালয়ৰ সহকাৰী শিক্ষক ছাৰ এতিয়া ধৰক সভাখনৰ গুৰুত্বটো ধৰি দুটামান কথা ক'ব বিচাৰিছো মিচিং বুজা তোমাৰ এনে কাম মিচিং আহে মই মিচিং ফালিব দেই বিশেষকৈ যিবিলাকে এইবাৰ পাঁচ লাখ দিব পৰা নাই পাঁচ লাখ অইল স্কুলক গৈয়ে ধৰক আহিয়ে পৰীক্ষা নংকা এটা পঢ়ি পায় এনে নংকা পায় কাৰণ পৰৱৰ্তী সময়তো যিখন বিদ্যালয়তেই নামভৰ্তি নকৰক তাতো
Jadi, kita harus berusaha untuk mengembangkan kemampuan kita.
যদি আমি ভুল হলেও তারে ক্ষমা করে দিব আমি পাছলৈও ডাঙৰ হ'ব পাৰো তাৰ আশীৰ্বাদ দিব আৰু যিমান কৰে আমাৰ মিছিং ল'ৰা ছোৱালীয়ে অসমীয়া কথা ক'বলৈ অলপ লাজ লাগে আৰু ক'বলৈও নাজানে সেইটো কাৰণে আপোনালোকে অলপ ক্ষমা কৰি দিব পাছলৈও এতিয়া আমাৰ টিনা যিটো নেকি এতিয়া কৈছিলে টিনা পাতে তাৰ এতিয়া মা দেউতাও ইয়াত নাই মই আইতা হয় মোৰ লগতে তাক তিনি মাতে পঢ়ি আছে এতিয়া সি স্কুল কৰি আহিবলৈ মন নাই এতিয়া কান্দিবলৈ সেই মন যায় সেইটো কাৰণে এতিয়া আকৌ একবাৰ নাচি দে বুলি কৈছোঁ নাচিবলৈ মন নাই কান্দিবলৈ মন যায় কেনেকৈ সেলফি বুলি ক'ব লাগিব এইটো সেলফি মানে আজি বিদায় সভাত যিখিনি আমাক সহযোগ কৰিলে অতিথিসকলে যিখিনি সহযোগ কৰিলে খুব ভাল লাগিলে আৰু এনেধৰণে ভৱিষ্যতে সহযোগ পাম বুলি আশা কৰিছোঁ আৰু আমাৰ ল'ৰা ছোৱালীখিনি ক্লাছ ফাইভৰ ল'ৰা ছোৱালী সকলোকে আপোনালোকৰ ফালৰ পৰা আশীৰ্বাদ বেছি আজি ভিডিঅ' ইমানতে সামৰি মাৰিছোঁ ধন্যবাদ।